এবাৰ দেৱৰ্ষী নাৰদে নাৰায়ণ নাৰায়ণ জপ কৰি বৈকুণ্ঠত উপস্থিত হল। তেতিয়া ভগৱান শ্ৰীহৰি আৰু মা লক্ষ্মীয়ে শেষনাগৰ ওপৰত বিশ্ৰাম কৰি আছিল। দেৱৰ্ষী নাৰদে ভগৱান শ্ৰীহৰিক প্ৰণাম জনালে আৰু ক'লে, হে প্ৰভু, আজি মোৰ মনত তিনিটা প্ৰশ্নই আমনি কৰি আছে, যাৰ উত্তৰ বিচাৰি মই আপোনাৰ কাষলৈ আহিছোঁ। তেতিয়া ভগৱান বিষ্ণুৱে হাঁহি মাৰি ক'লে, হে দেৱৰ্ষী, আপোনাক বৈকুণ্ঠলৈ স্বাগতম। আপুনি নিসংকোচ হৈ মনৰ সকলো প্ৰশ্ন মোক প্ৰকাশ কৰক, মই অৱশ্যেই আপোনাৰ মনক আমনি কৰি থকা সকলো প্ৰশ্নৰ উত্তৰ দিম। তেতিয়া দেৱৰ্ষী নাৰদে ক'লে, প্ৰভু, আপুনি এই জগতৰ পালনকৰ্তা, আপুনিয়েই এই সৃষ্টিৰ ৰচয়িতা, আপুনি এই সমস্ত মানৱ জাতিৰ কল্যাণৰ হেতু অনেক প্ৰকাৰৰ প্ৰাণীৰ সৃষ্টি কৰিছিল, কিন্তু প্ৰভু, আজি মই সৰ্বশ্ৰেষ্ঠ প্ৰাণী গোমাতাৰ বিষয়ে জানিব বিচাৰিছোঁ। হে নাৰায়ণ, মোৰ প্ৰথম প্ৰশ্নটো হৈছে, আচলতে এনে কি কাৰণ আছিল যাৰ বাবে গোমাতাই বিবাহিতা স্ত্ৰীক অভিশাপ দিছিল? মোৰ দ্বিতীয় প্ৰশ্নটো হৈছে, এনে কি বস্তু আছে যি বস্তু মনুষ্যই গোমাতাক খুৱালে পুণ্য অৰ্জন কৰিব পাৰে, আৰু এনে কি বস্তু আছে যি বস্তু গোমাতাক খুৱালে পাপ লাগে? প্ৰভু, মোৰ তৃতীয় প্ৰশ্নটো হৈছে, গোমাতাটো সৰ্বশ্ৰেষ্ঠ তথা পবিত্ৰ প্ৰাণী, তেন্তে কিয় গোমাতাই যথা আহাৰ খাবলগীয়া হয়? দেৱৰ্ষী নাৰদৰ এই তিনিওটা প্ৰশ্ন মন দি শুনাৰ পিছত ভগৱান শ্ৰীহৰিয়ে হাঁহি মাৰি ক'লে, হে দেৱৰ্ষী, আপুনি আজি সমগ্ৰ মানৱ জাতিৰ কল্যাণৰ বাবে অত্যন্ত মহত্বপূৰ্ণ প্ৰশ্ন উত্থাপন কৰিছে। গাই গৰুক মাতৃৰ সমান পূজনীয় বুলি মনা হয়, আৰু গোমাতাৰ মাজত 33 কোটি দেৱ দেৱতাই বাস কৰে। গাই গৰু হৈছে সকলোতকৈ পবিত্ৰ প্ৰাণী, যাৰ উৎপত্তি সমুদ্ৰ মন্থনৰ সময়ত দেৱী লক্ষ্মীৰ সৈতে হৈছিল। যিখন ঘৰত গোমাতাৰ পূজা আৰু সেৱা কৰা হয়, সেইখন ঘৰৰ ওপৰত সদায় দেৱী লক্ষ্মীৰ কৃপাদৃষ্টি থাকে। দেৱৰ্ষী, মই আপোনাৰ তিনিওটা প্ৰশ্নৰ উত্তৰ এটা পবিত্ৰ কাহিনীৰ মাধ্যমেৰে দিব বিচাৰিছোঁ। যি মনুষ্যই এই কাহিনীটো ধ্যান দি সম্পূৰ্ণকৈ শুনিব, সেই মনুষ্যৰ 32টা অপৰাধ মই ক্ষমা কৰি দিম, আৰু মৃত্যুৰ পিছত সেই মনুষ্যই শ্ৰীকৃষ্ণৰ পবিত্ৰ ধাম গোলোকত স্থান পাব। তাৰ পিছত ভগৱান বিষ্ণুৱে ক'বলৈ আৰম্ভ কৰিলে, দেৱৰ্ষী, এসময়ত যক্ষদেশত এজন কৃষকে বাস কৰিছিল। তেওঁৰ নাম আছিল জ্ঞানু। কৃষকজনৰ এজনী গাই আছিল। গাইজনীৰ নাম আছিল নন্দিনী। কৃষক জ্ঞানুৱে সদায় গাইজনীক পথাৰত চৰাবলৈ নিছিল। গাইজনীক বহুত মৰম কৰিছিল জ্ঞানুৱে। গাই নন্দিনীয়েও মালিক জ্ঞানুক বহুত ভাল পাইছিল। গাইজনীৰ এটা পোৱালীও আছিল। এইদৰেই কেইবাবছৰ ধৰি জ্ঞানুৱে গাইজনী আৰু পোৱালীটোক সেৱা শুশ্ৰূষা কৰি গৈছিল, আৰু গাই নন্দিনীয়েও গাখীৰ দি জ্ঞানু আৰু তেওঁৰ পৰিয়ালক উপাৰ্জনৰ এটা পথ দিছিল। জ্ঞানুৱে গাইজনীৰ গাখীৰ বিক্ৰী কৰি পৰিয়ালৰ খৰচ উলিয়াইছিল। কিছুদিনৰ পিছত গাঁৱৰে এজন কৃষকৰ জীয়ৰী শালিনীক জ্ঞানুৱে বিয়া পাতি আনিলে। শালিনী দেখাত খুবেই ধুনীয়া আছিল যদিও তাই খুবেই লোভীয়া আৰু স্বাৰ্থপৰ স্বভাৱৰ আছিল। যিদিন ধৰি তাই বিয়া হৈ জ্ঞানুৰ ঘৰলৈ আহিছিল, সেইদিনাৰ পৰাই জ্ঞানুক ইটো লাগে সিটো লাগে বুলি কৈ অশান্তি দিবলৈ আৰম্ভ কৰিছিল। শালিনীয়ে তাইৰ স্বামী অৰ্থাৎ জ্ঞানুক সদায় দুৰ্ব্যৱহাৰ কৰিছিল। তাইৰ কথামতে নচলিলেই জ্ঞানুক বেয়াকৈ ক'বলৈ পত্নী শালিনীয়ে এবাৰো ভাবি চোৱা নাছিল। শালিনী সদায় দেৰিকৈ শোৱাৰ পৰা উঠিছিল আৰু দেৰিকৈ গা ধুই ভাত ৰান্ধিছিল, আৰু সদায় থাকি যোৱা বাঢ়ি আহাৰ সেই গাইজনীক খাবলৈ দিছিল। এদিন নিজৰ বাবে গহনা ক্ৰয় কৰিবলৈ শালিনীয়ে স্বামী জ্ঞানুক মনালে, আৰু শালিনীয়ে জ্ঞানুক ক'লে, স্বামী শুনক, আমাৰ এই গাইজনীৰ পোৱালিটো যে আছে, সেই পোৱালিটোক আমি বেচি দিয়া ভাল হ'ব। এতিয়া এই পোৱালিটো আমাৰ কোনো প্ৰয়োজন নাই। কিন্তু জ্ঞানুৱে পত্নী শালিনীৰ কথা মানি ল'ব বিচৰা নাছিল। তেতিয়া শালিনীয়ে স্বামী জ্ঞানুৰ সৈতে কাজিয়া কৰিবলৈ আৰম্ভ কৰিলে। বেচেৰা জ্ঞানুৱে যদি পত্নীৰ ওচৰত হাৰ মানি অনিচ্ছা সত্ত্বেও সেই গাইজনীৰ পোৱালিটো বিক্ৰী কৰিবলৈ বাধ্য হ'ল। পোৱালিটোক বিক্ৰী কৰি দিয়াত গাই নন্দিনীয়ে বহুত দুখ পালে। একেই দুখ জ্ঞানুৱেও পাইছিল। দুদিনমানৰ পিছত জ্ঞানুৰ গাইজনীয়ে গাখীৰ দিয়া বন্ধ কৰিলে। গাখীৰ দিয়া বন্ধ হোৱাৰ বাবে জ্ঞানুৰ অহংকাৰী পত্নী শালিনীয়ে গাইজনীকো ঘৰৰ পৰা খেদি পঠিয়ালে, আৰু পুনৰ সিহঁতৰ ঘৰলৈ উভতি নাহিবলৈ গাইজনীক উদ্দেশ্যি শালিনীয়ে বহুত অপশব্দ প্ৰয়োগ কৰিলে। গাই গৰু যদিও মুখেৰে কথা ক'ব নোৱাৰা প্ৰাণী, কিন্তু গাই গৰুৱে মনুষ্যৰ ভাৱ ভংগী ভালদৰেই বুজি পায়।
আর নন্দিনী নামের গাইজনী জ্ঞানুহতর ঘরেরপরা গুছি গল। গাইজনীয়ে জ্ঞানুহতর গাঁর কাষরে এখন জঙ্গলত বাস করবলৈ ললে। কিছুদিন পার হওয়ার পিছত গাইজনী পুনের গর্ভবতী হল। তেতিয়া গাইজনীয়ে ভাবিলে, কিছুদিনের পিছত যেতিয়া মোর এটি পোয়ালি জন্ম হব, তেতিয়া নিশ্চয় জ্ঞানু আর তেওঁর পত্নী শালিনীয়ে মোক পুনের ঘরলৈ লৈ যাব। এইদরে ভাবি গাইজনীয়ে জ্ঞানুহতর পথারত গৈ পোয়ালিটো জন্ম দিলেগৈ। পিছদিনা যেতিয়া শালিনী সিহঁতৰ পথাৰলৈ গৈছিল, তেতিয়া তাই দেখিলে যে তাই খেদি পঠিওৱা সেই গাইজনীয়ে সিহঁতৰ পথাৰত এটা পোৱালি জন্ম দিলে। তেতিয়া দুষ্ট শালিনীৰ মনলৈ আকৌ বেয়া চিন্তা আহিল। তাই ভাবিলে, এই গাইজনীৰ গাখীৰ বহুদিন বিক্ৰী কৰি মই ধন ঘটিব পাৰিম, আৰু তাৰ পিছত এই গাইজনীৰ পোৱালিটো বিক্ৰী কৰিও মই বহুত ধন পাম। ইফালে গাইজনীৰ নৱজাতক পোৱালিটো, যিটো পোৱালি পুৱতি নিশা জন্ম হৈছিল, সেই পোৱালিটো মাকৰ তেজেৰে লুতুৰি পুতুৰি হৈ মাটিত পৰি আছিল। পথাৰৰ মাটিত থকা জেং জাবৰত ঘহনি খাই পোৱালিটোৰ গাত ঘাঁও লাগিছিল। নিজৰ সদ্যজাত পোৱালিটোৰ অসহায় অৱস্থাটো দেখি গাইজনীয়ে ছটফটাই আছিল। গাইজনী পোৱালিটোক চেলেকি চেলেকি মৰম কৰাৰ বাহিৰে কৰিবলৈ আৰু একো উপায় নাছিল। জ্ঞানুৰ পত্নী শালিনী আগবাঢ়ি যোৱা দেখি গাইজনীয়ে কৰুণ বিননি কৰি কৈছিল, হে দেৱী, কৃপা কৰি মোৰ এই নৱজাতক পোৱালিটোক এই পীড়াৰ পৰা আপুনি উদ্ধাৰ কৰক। দীৰ্ঘ সময় এইদৰে মাটিত পৰি থকাৰ বাবে মোৰ পোৱালিটোৱে বহুত আঘাত পাই আছে। শালিনীয়ে দেখিছিল যে সেই গাইজনীৰ পোৱালিটো বোকাই বালিৰে লুতুৰি পুতুৰি হৈ পৰি আছিল আৰু পোৱালিটোৰ গাত মাকৰ তেজ লাগি আছিল। গাইজনীৰ পোৱালিটোৰ অৱস্থাটো দেখি দয়া উপজাৰ সলনি শালিনীৰ ঘৃণাহে উপজিল আৰু পোৱালিটোক উঠাই নিদি শালিনীয়ে গাইজনীক ক'লে, তই মোক কি বুলি ভাবিছ? তোৰ এই লেতেৰা পোৱালিটোক মই কিয় চুম? গাইজনী জ্ঞানুৰ পত্নী শালিনীক বহুবাৰ অনুৰোধ কৰিছিল, কিন্তু অহংকাৰী শালিনীয়ে গাইজনীৰ কোনো বিননী নুশুনিলে। তাই পোৱালিটোৰ ফালে দ্বিতীয়বাৰ আৰু নাচালি আৰু শালিনী তাৰ পৰা আঁতৰি গ'ল। গাইজনীয়ে বাৰে বাৰে বিনতি কৰিলে, কিন্তু শালিনীয়ে গাইজনীৰ ফালে ঘূৰিয়েই নাচালে। তাৰ পিছত গাইজনীয়ে ভগৱানক প্ৰাৰ্থনা কৰি ক'বলৈ ধৰিলে, হে প্ৰভু, আপুনি কিয় মোৰ এই নিষ্পাপ সন্তানটিক ইমান প্ৰাণঘাতক শাস্তি দিছে? প্ৰভু, আমি এনে কি মহাপাপ কৰিছিলোঁ যাৰ বাবে আমি নিজৰ সন্তানৰ এনে অসহায় অৱস্থা চাই থাকিবলগীয়া হৈছে? গাইজনীৰ এই কৰুণ প্ৰাৰ্থনা শুনি স্বয়ং ভগৱান শ্ৰীকৃষ্ণ সেই স্থানত প্ৰকট হ'ল আৰু শ্ৰীকৃষ্ণই গাই সহিতে সমস্ত প্ৰাণীক আশীৰ্বাদ দিলে যে সকলো জীৱ জন্তুৱে সন্তান জন্ম দিয়াৰ পিছতেই তেওঁলোকৰ সন্তানে খোজকাঢ়িব পাৰিব। জন্মৰ পিছতেই প্ৰতিটো জীৱ জন্তুৰ পোৱালীয়ে নিজেই মাকৰ সৈতে চলা ফুৰা কৰিব পাৰিব। এইদৰে আশীৰ্বাদ দি ভগৱান শ্ৰীকৃষ্ণ অন্তৰ্ধান হৈ গ'ল। কিন্তু কিছু সময়ৰ পিছত যেতিয়া পুনৰ শালিনী সেই গাইজনীৰ ওচৰলৈ আহিল, তেতিয়া তাইৰ নিজৰ চকুৰ ওপৰতেই বিশ্বাস হোৱা নাছিল। তাই দেখিলে যে গাইজনীৰ পোৱালিটোৱে নিজেই থিয় হৈ মাকৰ কাষত ৰৈ আছে। তাৰ পিছত শালিনীয়ে গাইজনীৰ পোৱালিটোৰ ওচৰলৈ গৈ পোৱালিটোক ঠেলা মাৰি মাটিত বগৰাই দিলে। শালিনীৰ নিকৃষ্ট কাণ্ড দেখি গাইজনীৰ প্ৰচণ্ড খং উঠিল আৰু গাইজনীয়ে সমস্ত সংসাৰ, দেৱ দেৱতা, অগ্নি, বায়ু, আকাশ, পানী আৰু বৃক্ষক সাক্ষী কৰি শালিনীক অভিশাপ দিলে। গাইজনীয়ে ক'লে, হে দুষ্ট নাৰী, আজি তুমি নিকৃষ্টতাৰ সকলো সীমা পাৰ কৰিলা। মই আজি সমগ্ৰ সংসাৰক সাক্ষী কৰি তোমাৰ লগতে সমগ্ৰ মানৱ জাতিক এই অভিশাপ দিছোঁ যে যেতিয়াই তোমালোকৰ সন্তান জন্ম হ'ব, তেতিয়া সেই সন্তানক চলা ফুৰা কৰিবলৈ কাৰোবাৰ আশ্ৰয় বা সহায়ৰ প্ৰয়োজন হ'ব আৰু তোমালোকৰ সন্তানে খোজকাঢ়িবলৈ এটা বছৰ অপেক্ষা কৰিব লাগিব। তাৰ পিছত ভগৱান শ্ৰীহৰিয়ে ক'লে, হে দেৱৰ্ষী, আপোনাৰ প্ৰথম প্ৰশ্নটোৰ উত্তৰ এইটোৱেই। এই নন্দিনী নামৰ গাইজনীৰ অভিশাপৰ বাবেই মনুষ্যৰ সন্তানক জন্ম পোৱাৰ পিছত কাৰোবাৰ আশ্ৰয় বা সহায়ৰ প্ৰয়োজন হয় আৰু খোজকাঢ়িবলৈ মনুষ্যৰ শিশুৱে এটা বছৰ অপেক্ষা কৰিবলগীয়া হয়। দেৱৰ্ষী, সত্যযুগত মনুষ্যৰ সন্তানে জন্ম লাভ কৰাৰ পিছতেই খোজকাঢ়ি চলা ফুৰা কৰিব পাৰিছিল, কিন্তু নন্দিনী নামৰ এই গাইজনীৰ ভয়ংকৰ অভিশাপৰ বাবেই আজিও মনুষ্যৰ সন্তানে চলা ফুৰা কৰিবলৈ কাৰোবাৰ আশ্ৰয় নাইবা কাৰোবাৰ সহায় ল'ব লাগে। দেৱৰ্ষী, গাইজনীৰ সেই অভিশাপৰ পিছত যেতিয়া জ্ঞানুৰ পত্নী শালিনী সন্ধিয়া ঘৰলৈ উভতি আহিছিল, তেতিয়া গাইজনীৰ অভিশাপৰ প্ৰভাৱত প্ৰচণ্ড বতাহ ধুমুহা আহিবলৈ আৰম্ভ কৰিলে আৰু প্ৰবল বিজুলী ঢেৰেকনিও আহিল।
প্রচণ্ড বতাহ ধুমুহা আর বিজুলির পৰা রক্ষা পাবলৈ শালিনীয়ে এজোপা গছৰ কাষত আশ্রয় ললেগৈ। কিন্তু নিয়তির খেলত সেই গছজোপাতেই বজ্রপাত পড়িল আর শালিনীয়ে অকাল মৃত্যুক সাবটি ললে। তারপিছত শালিনীর আত্মাটুক লৈ যমদূত যমরাজর ওসরত গৈ উপস্থিত হল আর চিত্রগুপ্তই সেই স্ত্রীর মানে শালিনীয়ে করা পাপ পুণ্যর হিসাব করিলে। শালিনীর পাপ পুণ্যর হিসাব করি সকলো অবাক হয়ে পড়িল। যমরাজে যেতিয়া শালিনীয়ে করা কর্মর কথা জানিবলৈ বিচাৰিছিল তেতিয়া চিত্রগুপ্তই কলে, হে ধর্মরাজ, এই স্ত্রীয়ে কেতিয়াও নিজের স্বামীক আদর করা নাছিল, স্বামীক তেওঁ কেতিয়াও সন্মান করা নাছিল। সদায় তেওঁ দেরিলৈকে শুই থাকে আর দেরিকৈ শুয়ার পৰা উঠি নির্বস্ত হৈ স্নান করে। কেবল সিমানেই নহয়, এই স্ত্রীয়ে জীবিত কালত কেতিয়াও পূজা প্রার্থনা করা নাছিল। ধর্মরাজ, এওঁটো জীবনকালত কোনো পুণ্যই করা নাছিল আর এওঁ করা পাপর কথা কৈ থাকিলে আমার গোটেই দিন লাগি যাব। ধর্মরাজ, এই স্ত্রীয়ে সীমাহীন পাপকর্মরে অভিলেখ রচিলে। এওঁ করা সকলোতকৈ ডাঙৰ মহাপাপটো হৈছে এওঁ সদায় গৌমাতাক জোথা আর বাহি আহার খুয়াইছিল। ইমানেই লেতেরা খাদ্য গাইক খুয়াইছিল যি খাদ্য গেলাপচা আহার ভক্ষণ করা প্রাণীও খাব নোৱাৰে। লগতে এই দুষ্ট নারীয়ে এজনী গায়ের নবজাতক পোয়ালিটুক সহায় করবলৈও আগবাড়ি যাওয়া নাছিল। তেতিয়া যমরাজে দূতক কলে, দূত, এই দুষ্ট স্ত্রীর আত্মাক কুম্ভীপাক নামৰ নৰকত দলিয়াই দিয়াগৈ। কুম্ভীপাক নৰকত শাস্তি ভোগাৰ পিছত এই স্ত্রীর আত্মাক বিষাক্ত বৈতরণী নদীত পেলাই দিবা আর এই স্ত্রীক ষোল্লখন নৰকৰ শাস্তি ভোগ কৰিবলৈ দিবা। যমৰাজৰ আদেশ মতেই যমদূতে সেই দুষ্ট নারীর আত্মাটুক এখন এখনকৈ ষোল্লখন নৰকৰ শাস্তি বিহিলে। এইদরে এটা বছর নৰকৰ শাস্তি ভোগার পিছত সেই নারীর আত্মাক যমরাজে গাইক জোথা আর বাহি আহার খুওয়ার বাবে লগতে গেলাপচা আহার খাবলৈ দিয়ার বাবে গাহরির জুনিত জন্ম দিলে আর সদায় দুর্গন্ধময় স্থানত থাকি গেলাপচা তথা লেতেরা আহার খোয়ার আশীর্বাদ দি দিলে। তারপিছত পুনৰ ভগবান শ্রীহরিয়ে কলে, হে দেবর্ষী, যি পুরুষ বা নারীয়ে গোমাতাক জোথা বা বাহি হওয়া আহার নাইবা লেতেরা আহার খুয়ায় সেই নারী বা পুরুষে নরকর ভয়ঙ্কর শাস্তি ভোগ করবলগিয়া হয়। দেবর্ষী, এবার মই আপনাক কব খুঁজিছো আসলতে কি কারণে গোমাতায় জোথা বা বাহি আহার খাবলগিয়া হয়েছিল। এই কথাটো সত্যযুগর। যেতিয়া এদিন ভগবান শিব আর মা পার্বতীয়ে সমুদ্রর কাষে কাষে ভ্রমণ করে আছিল তেতিয়া মা পার্বতীর সৈতে ভগবান শিবয় এটা ধেমালি করিব বিচাৰিছিল। মহাদেবে পার্বতীক কলে, দেবী পার্বতী, খুবই জরুরি কাম এটাত মই এঠাইলৈ যাব লাগিব। মই সেই কার্য সম্পাদন করে পুনৰ এই স্থানলৈকে উভতি আহিম। তেতিয়ালৈকে তুমি ইয়াতেই বহি মোৰ বাবে প্রতীক্ষা করিবা। আসলতে মহাদেবে পার্বতীক ধেমালির চলেৰে পরীক্ষা লবলৈ বিচাৰিছিল। মহাদেবর কথা শুনি মা পার্বতীয়ে সমুদ্রর কাষতে বহি মহাদেবলৈ অপেক্ষা করে আছিল। এইদরেই অপেক্ষা করে করে সন্ধিয়া হল আর সেইদিনা মহাশিবরাত্রিও আছিল। সন্ধিয়ালৈকে মহাদেব ঘূরি নহাত মা পার্বতীয়ে সমুদ্রর কাষতে এটি অস্থায়ী শিবলিঙ্গ নির্মাণ করিলে আর সমুদ্রর আশেপাশে গৈ পূজার সামগ্রী বিচারি আনি গোটেই নিশা নির্জলা নিরাহার ব্রত পালন করিলে। মহাদেবে অদৃশ্য হৈ দেবী পার্বতীর আশেপাশেই থাকি সকলো চাই আছিল। পুয়া হওয়ার পিছত পার্বতীয়ে অস্থায়ীভাবে নির্মাণ করা শিবলিঙ্গ আর পূজার সামগ্রী সমুদ্রত বিসর্জন দিলে। তার কিছু সময়ের পিছতেই ভগবান শিব প্রকট হল আর মহাদেবে কলে, দেবী পার্বতী, কালি তো শিবরাত্রি আছিল কিন্তু তুমি মোর পূজা নকরিলা। তেতিয়া পার্বতীয়ে কলে, স্বামী, মই সম্পূর্ণ রীতি নীতিরে আপনার পূজা করছো আর নির্জলা নিরাহার ব্রত পালন করিল। পূজা সম্পন্ন করে সকলো সামগ্রী এইমাত্র মই সমুদ্রত বিসর্জন দিছো। মহাদেবে পার্বতীর লগত আৰু অলপ সময় ধেমালি করব বিচাৰিছিল। মহাদেবে কলে, দেবী পার্বতী, মইতো ইয়াত পূজার কোনো চিনমুকাম দেখা নাই, যদি তুমি সচাই পূজা করেছিলা তেন্তে মোক প্রমাণ দিয়া। মা পার্বতীয়েও বুঝি পাইছিল যে ভগবান শিবয় ইচ্ছা করে তেওঁৰ সৈতে এইদরে ধেমালি করে আছে, কারণ যি জগতের সকলো ঘটনার সাক্ষী হয়ে থাকে, জগতের প্রতিটি কোণতে যার প্রতি মুহূর্ততে দৃষ্টি থাকে, তেওঁক আৰু প্রমাণের কি প্রয়োজন আছে। দেবী পার্বতীয়েও মহাদেবর ধেমালির ভরপুর আনন্দ লৈছিল।
মহাদেবে প্রমাণ বিচরাত মাতা পার্বতীয় ইফালে সিফালে চাই এজনী গাই গরু দেখা পালে। পার্বতীয় মহাদেবক কলে, স্বামী, মই যেতিয়া পূজা করেছিল তেতিয়া এই গাইজনী ইয়াতে আছিল, এই গাইজনীয়ে মোর সাক্ষী। তারপিছত মহাদেবে গাইজনীক সুধিলে যে পার্বতীয় সচাই মোর পূজা করেছিল নে? সেই গাইজনীয়ে নাই করা বুলি কলে। তেতিয়া মহাদেবে কলে, পার্বতী, তুমি মোক কিয় মিছা কথা কলা? গাইজনীয়েতো তোমার সাক্ষী নিদিলে। মহাদেবর সন্মুখত অকারণে নিজেই মিছা প্রমাণিত হওয়াত পার্বতীয়ে বহুত লজ্জা অনুভব করিলে। আর পার্বতীয়ে খঙতে সেই গাইজনীক অভিশাপ দিলে। গাইজনীক অভিশাপ দি মা পার্বতীয়ে কলে যে তুমি দিব্যরূপে জন্ম পাইছা, জগতর কল্যাণের বাবে তুমি প্রকট হয়েছিলা, সেইভাবে জনহিতর বাবে তোমার গুণ গরিমা সদায় থাকিব। কিন্তু যিখন মুখেরে তুমি আজি মিছা সাক্ষী দিলা তার দণ্ড তুমিও ভুগিব লাগিব। মিছা কোৱাৰ বাবে এতিয়াৰে পৰা যথা আহাৰেই তুমি ভক্ষণ কৰিব লাগিব। এইদৰে মিছা কথা কোৱাৰ বাবেই গোমাতাই পৰিণাম ভুগিবলগীয়া হল। তাৰপিছত ভগৱান বিষ্ণুৱে পুনৰ কলে, হে দেৱৰ্ষী, মই এতিয়া আপোনাক গোমাতা সন্দৰ্ভত কিছু মহত্বপূৰ্ণ কথা প্ৰকাশ কৰিব বিচাৰিছোঁ। সাধাৰণতে মনুষ্যই গোমাতাৰ পূজা অৰ্চনা কৰিবলৈ বিভিন্ন প্ৰকাৰৰ ব্ৰত তথা পূজা পাঠ কৰে। কিন্তু এজনী গাইক ভুলতো কিছুমান বস্তু খাবলৈ দিব নালাগে। ঘৰলৈ অহা গোমাতাক কেতিয়াও বিমুখ কৰি পঠিয়াব নালাগে। ৰুটি বা চাউল খাবলৈ দিব লাগে। গোমাতাক সতেজ ঘাঁহ খাবলৈ দিব লাগে। গোমাতাক সম্পূৰ্ণ শ্ৰদ্ধাৰে ৰুটি বা অন্ন খুৱালে মনুষ্যই বহু পুণ্য অৰ্জন কৰিব পাৰে। গোমাতাক কেতিয়াও গেলাপচা আৰু বাহি আহাৰ খুৱাব নালাগে। ভোকত থাকিলে যদি কেতিয়াবা গোমাতাই বাহি আহাৰ বা লেতেৰা আহাৰ ভক্ষণ কৰে তেন্তে তাৰ পৰিণাম সেই ঘৰখনে ভুগিবলগীয়া হয়। ইয়াৰ ফলত এখন ঘৰলৈ নেতিবাচক শক্তিৰ আগমন হয়। গোমাতা হৈছে এবিধ নিৰামিষভোজী পশু, সেইবাবে কেতিয়াও গোমাতাক আমিষ আহাৰ খুওৱাৰ চেষ্টাও কৰিব নালাগে। এনে কৰাটো মহাপাপৰ সমান। যদি মনুষ্যৰ জন্ম কুণ্ডলীত কিবা দোষ থাকে যাৰ বাবে একেৰাহে বিভিন্ন সমস্যাৰ মুখামুখি হ'বলগীয়া হয়, তেনে পৰিস্থিতিত গোমাতাক ৰুটি বা অন্ন খুওৱাৰ সময়ত কিছুমান বিশেষ উপায় কৰিব পাৰে। যেনে কাৰোবাৰ কুণ্ডলীত যদি চন্দ্ৰদোষ থাকে তেন্তে এখন ৰুটিত খাটি ঘিউ, মাখন বা নিমখ লগাই গোমাতাক খাবলৈ দিব লাগে। যদি কাৰোবাৰ কুণ্ডলীত শনিৰ দশা থাকে তেন্তে ৰুটি বনোৱাৰ সময়ত আটাৰ সৈতে কিছু পৰিমাণৰ কলা তিল মিলাই সেই আটা নাকেৰে শুঙিব লাগে আৰু তাৰপিছত সেই আটাৰে ৰুটি বনাই শনিবাৰ বা অমাৱস্যাৰ দিনা গোমাতাক খুৱাব লাগে। ঠিক সেইদৰে যদি কাৰোবাৰ মংগল বা গুৰুদোষ থাকে তেন্তে ৰুটিৰ ওপৰত হালধি লগাই গোমাতাক খুৱাব লাগে। এইখিনি উপায় কৰিলে মনুষ্যই এনেধৰণৰ দোষ বা দশাৰ পৰা নিজকে উদ্ধাৰ কৰিব পাৰে। গোমাতাক প্ৰতিদিনে ৰুটি বা চাউল আৰু ঘাঁহ খুৱালে পিতৃদোষৰ পৰা মুক্তি পাব পাৰি। যি মনুষ্যৰ জীৱনত শনিৰ মহাদশা থাকে সেই মনুষ্যই প্ৰতি শনিবাৰে আৰু অমাৱস্যাৰ দিনা ক'লা ৰঙৰ গাইক ঘাঁহ বা ৰুটি খাবলৈ দিব লাগে আৰু সেই গাইক পূজা কৰিব লাগে। ইয়াৰ দ্বাৰা শনিদোষ কম হয়। গোমূত্ৰ অৰ্থাৎ গাইৰ মূত্ৰ খুবেই পবিত্ৰ আৰু স্বাস্থ্যৰ বাবে অতি উপকাৰী বুলি কোৱা হয়। আধ্যাত্মিক দৃষ্টিৰ ফালৰ পৰাতো গোমূত্ৰৰ যথেষ্ট মহত্ব আছেই। তাৰ সমানে বৈজ্ঞানিক আৰু স্বাস্থ্যৰ বাবেও গোমূত্ৰৰ বিভিন্ন লাভ আছে। গোমূত্ৰত বিভিন্ন ধৰণৰ খনিজ পদাৰ্থ আৰু স্বাস্থ্যবৰ্ধক পদাৰ্থ থাকে যিবোৰে আমাৰ শৰীৰটো শুদ্ধি কৰাৰ লগতে বহু ৰোগৰ পৰাও বচাই ৰাখে। ইয়াৰ উপৰিও গোমূত্ৰ ছটিয়ালে বাতাৱৰণ শুদ্ধ আৰু পবিত্ৰতাৰে ভৰি পৰে। সেইবাবে আমাৰ শাস্ত্ৰসমূহত শৰীৰক নিৰোগী ৰাখিবলৈ হলে প্ৰতিদিনে গোমূত্ৰ সেৱন কৰা তথা ঘৰত গোমূত্ৰ ছটিয়াবলৈ পৰামৰ্শ দিয়া হৈছে। গাইৰ গাখীৰ, দৈ, ঘিউ আৰু গোমূত্ৰৰে তৈয়াৰ কৰা মিশ্ৰণক পঞ্চগব্য বুলি কোৱা হয়। পঞ্চগব্যক পাপনাশক বুলিও কোৱা হয় আৰু আমাৰ হিন্দুসকলৰ অন্যতম ধাৰ্মিক বিধি প্ৰায়চিত্ৰৰ সময়ত এই পঞ্চগব্যক ব্যৱহাৰ কৰা হয়। পঞ্চগব্যৰে বনোৱা সকলো বস্তু অত্যন্ত উপযোগী বুলি কোৱা হয়। যি বস্তু স্বাস্থ্যৰ বাবেতো লাভদায়ক হয়েই, তাৰ সমানে এই পঞ্চগব্যৰে বনোৱা যিকোনো বস্তু ঔষধি গুণেৰে ভৰি থাকে। তাৰপিছত ভগৱান বিষ্ণুৱে কলে, হে দেৱৰ্ষী, নিশ্চয় আপুনি আজি সকলো প্ৰশ্নৰ উত্তৰ ভালদৰে বুজি পালে। তেতিয়া নাৰদে কলে, হে প্ৰভু,
সচাই আজি মই ধন্য হলো। আপুনি দিব্য জ্ঞানেৰে মোৰ মনৰ সকলো শংকা দূৰ কৰি দিলে। মই এই দিব্য জ্ঞান সমস্ত মানৱ জাতিৰ কল্যাণৰ বাবে অৱশ্যেই প্ৰচাৰ কৰিম। প্ৰিয় দৰ্শক, যদি এই কথাই সমাজৰ কল্যাণ সাধন কৰিব বুলি আপুনি ভাবিছে, তেন্তে ভিডিঅ'টো এটা লাইক আৰু শ্বেয়াৰ নকৰাকৈ নাথাকিব। আন এটা নতুন তথা জ্ঞানবৰ্ধক ভিডিঅ'ৰ সৈতে পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় লৈছোঁ। ধন্যবাদ।